আসসালামু আলাইকুম ভিউয়ার্স, কি খবর আপনালোকর? মোর তো ভালে, আপনালোকে বা কেনেকুৱা আছে? আশা করো আপনালোকে আল্লাহর রহমতত ভালে আছে। চাওক আপনালোকক ইফালে পিছফালের অমিতা গছখিনি দেখাইছিল, এটু আগফালের দুটা অমিতা গছ চাওক, এই দুটাতো লাগিছে ইমান ধুনিয়াকৈ। আমার ফুলবিলাক চাই কেনেকুৱা পালে, ভাল পালে না নাই এইটো চাওক। এইফালে চাওক, মই আদা গছৰ খেতি কৰিছোঁ, এইবিলাক আদা গছ হয়, আৰু এইটো হয় ৰহৰ দালি নেকি, এইটো গছ মই ভালকৈ চিনিও নাপাওঁ, হাজবেণ্ডে গাৰে আৰু এইবিলাক। এইটো ভুল গছ হয় আৰু এইটো চাওক, এইটো নৰসিংহৰ পাত বুলি কয়, এইটো খাই ইমান ভাল লাগে, নৰসিংহৰ পাত বৰা ভাজি খাবও ভাল লাগে। এইটো কি গছ চিনি পায়নে? এইটো খেজুৰ গছ হয়, ইয়াৰে খেজুৰ নহয়, এইটো আৰবিয়ান খেজুৰ। মোৰ দেউতাই এইটো খেজুৰ বনি দি গৈছে। আজি চাওক বৰষুণ দিছিল, ইমান কাপোৰ সব বাৰাণ্ডাত মেলি দিছোঁ, এটা কাপোৰ শুকোৱা নাই। চাওক আজি আৰু ইমান জলকীয়া আনিছে, এই জলকীয়াবিলাক এতিয়া মই বাচিম, বাচি ফ্ৰিজত ৰাখিম। হেল্ল' ভিউৱাৰ্ছ, আজি নেক্সট দিনা চাওক মোৰ কিচেনৰ অৱস্থা। কালি মই অলপ ভিডিঅ' বনাইছোঁ, কালি আৰু সময় পোৱা নাই, বেলেগ এটা জেগাত গৈছিলোঁ, সেইকাৰণে আজি পুৱাতে বনাই আছোঁ, কাৰণ আজি মই বহুত বিজি। আজি আৰু আমাৰ ঘৰত অলপ পাৰ্টি আছে, চাওক ৰন্ধা বঢ়া চলি আছে, পোলাও, এতিয়া পোলাও হ'ব। এই যে কিচমিচ বাদাম সব ৰেডি, পুৱা 9টামান বাজিছে, এইটো চাওক ফৰচুনৰ অইল, চফলা হয়, চৰি, বিৰাট ভাল এই তেলখিনি খাই, মোৰ ডায়েবেটিছৰ কাৰণে এইটো খাওঁ, এইটো ঘি। মোৰ হাজবেণ্ড ৰান্ধি আছে চাওক, মাষ্টাৰ ইণ্ডিয়া মাষ্টাৰ কুক, ডাঙৰ চেফ হ'ব পাৰিব, বিৰাট ভাল ৰান্ধে, টেষ্টি। ঘৰত আলহী আহিলে ৰন্ধাত লাগি যায়, মই একো নকৰোঁ, পিঁয়াজ দি আছে। পিঁয়াজটো আগতে ফ্ৰাই কৰি লৈছে, এই চাওক ল'ৰা এটাই ফেন চাফা কৰি আছে, আজি চবে কামত ব্যস্ত। এইটো কিচমিচ বাদাম চেৰি ফল, আপোনালোকে এদিন যদি খায় আমাৰ এওঁৰ ৰন্ধা আৰু খুজি থাকিব। পিঁয়াজ ফ্ৰাই হৈ গ'ল, এতিয়া চাওক চাউলখিনি দিব। এই ইলাচিখিনি দি দিল, ইলাচি দিয়া নাছিল,
এতিয়া চাউলখিনি দিলে চাউলখিনি ৰঙা পৰা লৈকে ভাজি থাকিব লাগিব মই আৰু এয়া ইমান ডাঙৰ চুলাৰ ওচৰত অলপ কমে যাওঁ ভয়ে লাগে মোক চাউলখিনি পুৰা দিয়া হ'ল আজি আৰু জোৰদাৰ পাৰ্টি আমাৰ ঘৰত চাওকচোন এইখিনি খাহীৰ মাংস হয় পটল দি টমেটো দি বনাব অলপ পিছত আকৌ আহিম আজি অলপ ব্যস্ত আমাৰ পোলাওৰ চাউলখিনি ভজা হৈ গ'ল চাওক এতিয়া ৰাইচ কুকাৰত দিব অলপ বেছি অলপ চাউলখিনি বেছি ৰাইচ কুকাৰত সব নধৰে সেইকাৰণে দুটা জেগাত দিব লাগিব ৰাইচ কুকাৰত অলপ আৰু কুকাৰত অলপ দিম চাওক কুকজনৰ লগত চেফজনৰ লগত অলপ কথা পাতক ৰান ইয়ার আমেজটো গম পাম যে কিমান কি কি কেনেকে কি হয় সো আপনাদের হেল্প করব অলপ অলপ শেয়ার টিয়ার করে দিব লাইক করে দিব আমার ভিডিওটো ভাল লাগিলে আপনাদের লাইক শেয়ার কমেন্ট করব আর আকো একটা নতুন ভিডিও লৈ আহিম তেনে হলে এই যে এতিয়া পোলাওখিনি ৰাইচ কুকাৰত দি আছে ৰাইচ কুকাৰত পোলাও বনালে ইমান ধুনীয়া হয় নক'ব আৰু একদম ছফ্ট হয় বিৰাট ধুনীয়া হয় খায়ো ভাল লাগে এয়া এতিয়া আদা আৰু গৰম পানীখিনি দি আছে পানীখিনি দিয়া হ'ল এতিয়া ঢাকনাখিনি দিব চুইচটো দি দিয়ক দুই তিনি মিনিটো নালাগে এনেকৈ পোলাওখিনি বনালে দুই তিনি মিনিটৰ সময় নালাগে হৈ আছে আমাৰ মাংস অইলখিনি দি দিয়া হ'ল তেজপাত তেলখিনি গৰম হোৱা নাই এতিয়া দিয়া হ'ব জিৰা গোটা জিৰা নিমখ আমাৰ এই ৰান্ধাৰ নিয়ম আকৌ বেলেগ পিঁয়াজখিনি দি দিল জলকীয়া পেষ্ট বনাইছিলোঁ মিক্সিত জলকীয়া পেষ্টখিনি দিয়া হ'ল ৰঙা জলকীয়াৰ গুড়িটো দিবই লাগিব
আকো এবার কই আছো আমার ভিডিও বল যদি ভাল লাগে আপনালোক লাইক এটা সাবস্ক্রাইব এটা করে দিব প্লিজ মোর কিন্তু এই মাটির চুলা নাই মাটির চৌকা নাইয়ে মোর এই কারণে মোর এইবিলাকে কিনি লৈছো এটু নহরু পেস্ট কারণ ব্যবস্থাই নাই মোর মাটির চুলার মানুহ মাতিলে পার্টি সার্টি করিলে তো খোয়া বনাবই লাগিব সরু চুলাত তো নহয়ে পিঁয়াজখিনি অলরেডি হয়ে গেল এতিয়া আকৌ ধনিয়া গুড়ির পেস্ট ধনিয়া গুড়িখিনি দি দিল এতিয়া জিরা গুড়ি হালধি গুড়িখিনি দি দিছে টমেটো টমেটো বিলাহীখিনি দি দিল এতিয়া অলপ পানী দিলে নহ'লে লাগি ধৰে চাওক ইয়াৰ অৱস্থা ঘামি চামি চেছ ৰান্ধোতে ঘামি গ'ল তথাপিতো মোক বহুত হেল্প করে আরো কারবার কোনে এনেকুয়া হেল্প করে নেকি কমেন্ট করে জানাব কালারটো কেনেকুয়া হল দেখা দেখাত তো বহুত ভাল লাগিছে কালারটো বহুত ধুনিয়া হৈছে না জলকীয়া গুড়ি অলপ দি দিয়ক ফার্স্ট ক্লাস রাঁধুনি হয় আজিও বাহিরের অবস্থা চাও বরফুণ বরফুণ হয়ে আছে পুরা বরফুণ হয়ে আছে এনেকুয়া লাগি আছে বরফুণ আরও দিব সব বারেন্দাত লৈ আহিছো আমার রান্ধা বড়া কিচেনত আন্ধার আন্ধার যেন লাগে এই কারণে বারেন্দাতে বনাই আছে আৰু এটা চিক্ৰেট বস্তু দিব ইয়াত আপোনালোকে এনেকৈ বনাই নেকি ক'বচোন কমেণ্ট কৰি এইয়ে চাওক মোৰ হাজবেণ্ডৰ ৰান্ধা গাখীৰ দিব এতিয়া মাছ মাংসৰ চব্জিত গাখীৰ কেতিয়াবা খাইছেনে নাই আপোনালোকে চাব কৈ চাবচোন টেষ্ট কোনটো বেলেগ ধৰণৰ হৈ যায় বিৰাট ভাল লাগে গাখীৰ দি মাছ মাংস বনাই খালে আমি মাজে মাজে গাখীৰ দিও বনাওঁ মাজে মাজে দৈ দিও বনাওঁ চাওক গাখীৰ দিয়াৰ পিছত কালারটো কি ধুনিয়া হয়েছে চাও এতিয়া কেইটামান গোটা এলাচি দি দিব আৰু বস দালচেনি এইবিলাক দি আছে সাধাৰণতে মানুহে তেলত ফ্ৰাই কৰি দিয়ে কিন্তু আমাৰ এনেকৈয়ে দিয়ে তেলত ফ্ৰাই কৰিলে চেণ্টটো বেলেগ হয় এনেকৈ দিলে চেণ্টটো বেলেগ হয়
ভগবান চাও আমার 2 মিনিটতে এই যে পোলাও রেডি হৈ গল এয়া চাও দুই মিনিট লগা নাই এনেকুৱা যেন পালো রাইস কুকারৰ এ সুবিধা আমার ইমান ডাঙর রাইস কুকারটো কৰ পৰা আনিছে জানেনে মোৰ হাজবেন্ড দিল্লীত গৈছিল দোকানৰ মালৰ কাৰণে তাৰ পৰা লৈ আহিছে চাও আমার মশলাখিনি অলরেডি রেডি হৈ গল অলপ সময় মশলাখিনি বনাবই লাগে কারণ ভালকৈ নবনালে সবজিখিনি ভাল নহয় এতিয়া চাও মাংসখিনি দি দিব অলপ ভালে লাগিব লাগে স্বাদহে জুটিটো বাড়িব এইটো চাওক এইটো মাছৰ গ্ৰেভি মাছৰ গ্ৰেভিখিনিও হৈ গ'ল ইয়াতেও চাওক এই যে গাখীৰ গাখীৰৰ চব্জি চব চাওক এই গাখীৰখিনি উতলিলে তাৰপিছত মাছ ফ্ৰাই দিয়া হ'ব আৰু এইটো পটল ফ্ৰাই হয় এইটো মাছ ফ্ৰাই হয় পটল আলু আৰু মাছৰ চব্জি পানীখিনি দিয়া হ'ল পানী বেছি দিব নালাগে অলপ দিলে হ'ল গ্ৰেভিটো উতলোৱাৰ কাৰণে পানীটো এতিয়া উতলালে মাছখিনি দিয়া হ'ব মাংসখিনিত এতিয়া কাবলি চানা দিয়া হ'ল আমাৰ দুইফালে ঘৰতো চব্জি বহোৱা হৈছে বাহিৰতো ঘৰত বহোৱা হৈছে ফিছ কাৰিটো আৰু বাহিৰত মাংসখিনি বহোৱা হৈছে দুইফালে ৰান্ধি আছে মোৰ হাজবেণ্ডে কাবলি চানা দিলে আৰু টেষ্ট ভাল হয় মাংসৰ এই ফিছ কাৰীৰ জোলখিনি উতলিছে এতিয়া মাছটো দি দিব কালাৰ চাই ইমান ভাল লাগিছে সোৱাদ আৰু বেছি সোৱাদ লাগিব যেন পাইছোঁ মাছখিনি দি দিয়া হৈছে এতিয়া অলপ পিছত পটলটো দিয়া হ'ব পটলখিনি দি আছে এতিয়া অলৰেডি হোৱাৰ অৱস্থা হৈ আছে চব্জিখিনি এতিয়া মাংসখিনি পুৰা টাইটে হৈছে এতিয়া আদা দিব অলপ গৰম পানী দিব আদা পিছতে দে মোৰ হাজবেণ্ডে কাৰণ আদা বোলে আগত দিলে তাৰ বোলে চব্জি ভাল নহয় লাগি ধৰে বোলে সেইকাৰণে পিছত দিয়ে এইটো আদা দি দিছে এতিয়া অলপ গৰম পানী দিব ফিছ কাৰীটো হৈছে আৰু এই চব্জিটোও অলপ পিছত ৰেডি হৈ যাব এয়া চব হৈ গ'ল আমাৰ ৰেডি ৰাইচ কুকাৰৰ পোলাও কুকাৰৰ পোলাও জাগা কম হোৱাৰ কাৰণে দুটা জাগাত এইটো ভাত হয় এইটো মাংস হয় এইটো মাছৰ ফিছ কাৰী
এইটো দালি, এইটো কি কচু ভাজি। বহুত কাম করিলো আজি ব্যস্ততার মূরত, সব ভিডিওত করিব পৰা নাই, অফলাইনতো করছো। এতিয়া গা পা ধুই রেডি সেডি হয়ে আলহী অহার সময় হল। এতিয়া আরো খোয়া লোয়ার আমেজ লম, কি কেনেকুয়া টেস্ট হয়েছে, আপনালোকে খাব পারিলে ভাল হল হয়। এতিয়া কেনেকৈ দিম আর আপনালোক, মই টেস্টটো কই দিম বাৰু পিছৰ এটা ভিডিওত। আজির কারণে এখিনিতে সামরণি মারিলো। খুদা হাফিজ, বাই বাই।